প্ৰকৃতিৰ বুকুৰ পৰা সঁচাৰ্থত নিখৰিত হোৱা অনুপম সৃষ্টিয়েই হৈছে ফুল। মনোৰম পৃথিৱী অতি সুন্দৰ আৰু মনোমুগ্ধকৰ কৰিব পৰা অন্য এক উপাদান হৈছে জাতিষ্কাৰকৈ ফুলি থকা নানা ৰং বিৰঙী ফুল। সেইবাবে ফুল হৈছে মনোৰম পৃথিৱীৰ হৃদয়ভেদি ওলাই অহা ভগৱানৰ এক অনুপম সৃষ্টি। বৰ্তমান সময়ত ফুলৰ চাহিদা দিনক দিনে বৃদ্ধি পাই অহাটো এক শুভ লক্ষণ বুলি ক'ব পাৰি। কৃষি কাৰ্যৰ দ্বাৰা ফুলৰ লগত জড়িত হৈ যি অনাবিল আনন্দ লাভ হয় তাক ভাষাৰে প্ৰকাশ কৰিব নোৱাৰি। বিভিন্নজনৰ ৰুচি অনুযায়ী দৈনিক ব্যস্ততা আৰু প্ৰসাৰৰ চাহিদালৈ চাই বহুসংখ্যক লোকে ফুলক এক ব্যৱসায় হিচাপে লোৱাৰ প্ৰতি আগ্ৰহশীল হৈছে আৰু বহল ভিত্তিত ফুলৰ খেতি কৰিবলৈ লৈছে। ই এটি শুভ লক্ষণ। ফুল হৈছে সৌন্দৰ্যৰ প্ৰতীক। সৌন্দৰ্যপ্ৰিয় মানুহক এই ফুলে সততে আকৰ্ষণ কৰে। সময়ৰ পৰিৱৰ্তনৰ লগে লগে ফুলৰ চাহিদা আৰু ব্যৱহাৰো যথেষ্ট বৃদ্ধি পাইছে। বৰ্তমান কেৱল ৰাজ্যতে নহয় সমগ্ৰ বিশ্বতে ফুলৰ আদৰ যথেষ্ট বাঢ়িছে। ফুলৰ চাহিদালৈ লক্ষ্য ৰাখি ঠায়ে ঠায়ে বাণিজ্যিক ভিত্তিত বিভিন্ন নাৰ্চাৰী গঢ় লৈ উঠিছে। আজি আমি উপস্থিত হৈছোঁহি মৰাণৰ পৰা 4 কিলোমিটাৰ নিলগত থকা অলয় নাৰ্চাৰীলৈ। আহকচোন এভুমুকি মাৰোঁ। ডিব্ৰুগড় জিলাৰ মৰাণৰ ডুমৰ দলং অঞ্চলৰ তেনে এজন ব্যক্তিয়ে অহৰ্নিশে ফুলতেই সদায় ব্যস্ত থাকি নিতৌ নতুন নতুন কৌশলেৰে ফল মূল আৰু ফুলক বিভিন্ন ৰূপ দি এখন সুন্দৰ বজাৰ দখল কৰি নিজৰ লগতে পৰিয়ালক সুন্দৰভাৱে ভৰণ পোষণ দিব পাৰিছে। ঋতু অনুযায়ী আৰু গ্ৰাহকৰ চাহিদা অনুপাতে সকলোবিধৰ ফুলেই তেওঁ নিজা নাৰ্চাৰীত উৎপাদন কৰি মৰাণ তথা ওচৰৰ এক বৃহৎ অঞ্চলৰ চাহিদা পূৰাবলৈও সক্ষম হৈছে। নিজা অভিজ্ঞতা আৰু আনৰ পৰা শিকা কাৰ্য কুশলতাৰে বিভিন্ন ফুল আৰু ফল মূলৰ বিক্ষত কলম বা গ্ৰাফটিং পদ্ধতিৰ জৰিয়তে ন ন ৰূপ দি ফুল আৰু ফল মূলৰ উৎপাদন কৰিবলৈ সক্ষম হৈছে। বৰ্তমান আমি নাৰ্চাৰীখনৰ ভিতৰচোৱাত উপস্থিত হৈছোঁহি। আমাৰ লগত আছে এই নাৰ্চাৰীখনৰ স্বত্বাধিকাৰ। এয়া আপোনাৰ নামটো? মোৰ নাম শ্ৰী কুলদীপ চুতীয়া। কুলদীপ চুতীয়া, ইয়া হয়। আপুনি এইখন নাৰ্চাৰী যে আৰম্ভ কৰিছে কিমান দিন হ'ল বাৰু? মোৰ আৰম্ভ কৰা প্ৰায় 4 বছৰ চলিছে। হয়। আৰু আমি দেখিছোঁ ইয়াতে আপুনি যথেষ্টখিনি, আপুনি ইয়াত দেখিছোঁ ফুল আছে আৰু আৰু শুনিছোঁ, অৱশ্যে দেখা নাই এতিয়ালৈকে, আপুনি ফলৰ খেতিও কৰিছে বোলে। এই 4 বছৰত আপুনি যথেষ্টখিনি কৰিছে ইমান কম সময়ৰ ভিতৰতে। আপুনি যে কৰিছে এই বস্তুটো, আপুনি ইয়াৰ পৰিক্ৰমাৰ বিষয়ে কওকচোন। আপোনাৰ এই কেনেকৈ আপুনি এটা পৰিকল্পনা কৰিলে বা কৰিম বুলি কেনেকৈ ধৰণে ভাবিলে? তাৰমানে কি, মোৰ সৰুৰ পৰাই গছপুলি হওক ফল মূল হওক ফুলৰ প্ৰতি অলপ আকৰ্ষণটো বেছি আছিলে আৰু লাহে লাহে তেনেকৈ মানে ইজোপা সিজোপাকৈ গোটাই গোটাই লাষ্টত আপোনাৰ 2018 চনত চৌকিডিঙত যিখন আপোনাৰ আন্তঃৰাষ্ট্ৰীয় কৃষি মেলা হৈছিলে তালৈ মানে কি মোক মাতিলে মানে লগৰ দুজনে লগ ধৰিলে, নাবাৰ্ডৰ হেৰি তেখেতলোকে নাবাৰ্ডৰ কিবা এটা কৰি আছে, তাৰপৰা নাবাৰ্ডৰ ফালে, তাৰপৰা তেনেকৈ গৈ মোৰ তেতিয়া মই নাৰ্চাৰী বিশেষ নাৰ্চাৰী নাছিলে আৰু পৰা আপুনি অনুপ্ৰাণিত হ'ল তাৰমানে তালৈ গৈ কেনে মানে নাৰ্চাৰী কৰি যে কিবা এটা কৰিব পাৰি, সংস্থাপন দিব পাৰি। এতিয়া আপুনি ইয়াত যথেষ্ট মানে নিজকে সংস্থাপন দিছে, লগতে আপোনাৰ আৰু কোনোবা মানুহো দেখিছোঁ মই ইয়াতে কাম, তেখেতসকলকো দিছে নহয়? 3-4জন মানুহ প্ৰায়ে লাগি থাকে মোৰ লগত, তাৰপৰা 2জনমান আছে আপোনাৰ বিকিবলৈও যায় বজাৰত। হয়।
তেনেকৈ নার্সারিখন বনালেই নহয় আমাৰ বজাৰখনহে ডাঙৰ কথা নহয় ইয়াত কিনিবলৈ আপুনি গ্ৰাহকৰ পৰা কেনেকুৱা ধৰণৰ সহযোগিতা পাইছিল গ্ৰাহক মানে কি মই এতিয়াহে গম পাইছোঁ মানুহ মানে ফুলৰ প্ৰতি মানুহ আগতকৈ বহুত সজাগ হৈছে এতিয়া বৰ্তমান আগতে ফুলৰ প্ৰতি মানে মানুহৰ আজি মানে কি আজি যুগ আপোনাৰ গাঁৱলীয়া মানুহ মানে ফুলৰ প্ৰতি আকৰ্ষণটো বৃদ্ধি পাইছে তাতে আজিকালি আপোনাৰ বিয়া সকাম পূজা পাৰ্বণটো আছেই সকলোতে মানে অনুষ্ঠানবিলাকত ফুলৰ যিটো ডেকৰেশ্যন কৰা হয় হয়নে আজিকালি ফুলৰ চাহিদাটো যথেষ্ট বাঢ়িছে এতিয়া হয় হয় ভাই ইয়াৰ পৰা তেনেকৈ নিয়ে নে মানুহ নিয়ে আপোনাৰ এনেকুৱাও কিছুমান মানুহে ঘৰত বিয়া এখন আছে আপোনাৰ ভাড়ালৈ হ'লেও মানে দুটামান টাব বিচাৰে কিন্তু প্ৰায় কিন্তু কৰিবলৈ সময় নাই সময় নাই তেনেকৈ দিয়াও হয় কিবা এটা দিবলৈ বিচাৰে যদিও কিছুমানৰ পৰা লওঁ কাৰোবাৰ পৰা লোৱা নহয় ল'বলৈ বেয়া লাগে তাৰমানে তথাপি আৰু মানে যিহেতু আপুনি এইটো আপোনাৰ আৰ্থিক হিচাপে আপুনি লৈছে নহয় জানো উপাৰ্জনৰ পথ হিচাপে লৈছে গতিকে আপুনি ল'বই লাগিব বেয়া পোৱা ভাল পোৱা তাতো কোনো কথা নহয় আৰু আৰু আমি দেখিছোঁ আপুনি বহুত ধৰণৰ বেলেগ বেলেগ ধৰণৰ পুলি কৰিছে এই যে পুলিবিলাক কৰিছে এই পুলিবিলাক আপুনি নিজেই কৰিছে নে আপুনি কিনি আনি পেলাই কৰিছে মোৰ মানে কি প্ৰথম কথা মই যিমান পাৰোঁ নিজে কৰিবলৈ চেষ্টা কৰি আছোঁ এতিয়া বহুত বস্তু মানে কিছুমান বস্তু বাহিৰৰ পৰা আহি আনিবই লাগিব এতিয়া পাইনজাতীয় বা দেৱদাৰুজাতীয় কিছুমান বস্তু আমি সহজে যিবিলাক আমাৰ ইয়াত নহয় আমি বাহিৰৰ পৰা আনিব লাগে কিন্তু যিখিনি পাৰোঁ মানে এতিয়া এইখিনি যিখিনি দেখিছে সেইখিনি পোনে ভেৰাইটি জবা হয় এয়া মানে মই এই বছৰৰ প্ৰায় 6000 বনাইছিলোঁ কাটিং কিন্তু নিজেই বনোৱা হয় তেনেকৈ জবা এতিয়া কাটিং বনাই ল'লে চাগে আপোনাৰ অকণমান সস্তাও সস্তা অলপ সস্তাত দিব পাৰোঁ আৰু সেইটো কাৰণে মানে গ্ৰাহক অলপ বেছিকৈ আহিছে বুলি মই অনুভৱ কৰোঁ আৰু এটা বস্তু দেখিছোঁ দেই খুব সুন্দৰ লাগিছে এইজোপা আপোনাৰ বাগানভেলিয়া ইয়াত মই প্ৰথম দেখিছোঁ বাগানভেলিয়াজোপা আমাৰ গছজোপাটো এডালেই গছ নহয় এই এডাল গছত আপুনি ইয়াত 6টামান কালাৰ ফুলাইছে নেকি বহুত ধৰণৰ ৰঙৰ ফুলাইছে গ্ৰাফটিং কৰা হৈছে আপোনাৰ ইয়াত 6টা কালাৰ আছে আপোনাৰ ইয়াত য'ত য'ত গ্ৰাফটিং আছে তাতে টেপ মৰা আছে এটা আপুনি এই গ্ৰাফটিংটো নিজেই কৰিছে ন মানে আপোনাৰ এই ধাৰণাটো যে আহিছে এই গছজোপা যে আপুনি এনেকৈ কৰিছে 6টা ইমান সুন্দৰ এইটো আপোনাৰ নিজে আপুনি নিজে ধাৰণা কৰিলে নে আপোনাৰ ক'ৰবাৰ পৰা আইডিয়া পালে আপুনি আইডিয়া মানে কি এইবিলাক কিছুমান ছ'চিয়েল মিডিয়াত দেখি থাকোঁ বা ইউটিউবতো পোৱা যায় তাৰমানে আজিকালি ইউটিউব আৰু ছ'চিয়েল মিডিয়াৰ পৰা যথেষ্ট সুবিধা হৈছে তেনেকৈ মানে আৰম্ভ কৰা আৰম্ভ কৰি যেতিয়া মানে সফল হ'লোঁ এতিয়া অকল বগেনবিলিয়া বুলি নহয় মই বহুত ফল মূলো কৰিছোঁ বগেনবিলিয়া আপোনাৰ ইয়াত যিমান আছে তাৰ এইখিনি চব আপোনাৰ 4টা 5টা 6টা আপোনাৰ 10টালৈকে কালাৰ আছে এইবিলাক বেচিবৰ কাৰণে ৰাখিছে নে মানুহক এনেই বেচিব খালি এই কিছুমান মানে মানুহৰ চকুত লগাকৈ কিছুমান ডাঙৰ কৰি ৰাখি থৈছোঁ বাকী সৰু পুলি বনোৱা বনাওঁ হয় বেচিবৰ কাৰণে হয় কৃষি কাৰ্যত ব্যৱহৃত হোৱা অতি আধুনিক কলা কৌশল প্ৰয়োগ কৰি কুলদীপ চুতীয়াই একেজোপা গছতে বিভিন্ন ৰঙীন ফুল ফুলোৱাৰ লগতে জলকীয়া বিলাহী বেঙেনা আদিটো সংমিশ্ৰণ পদ্ধতিৰে বীজ উৎপাদন কৰিবলৈ সক্ষম হৈছে এইজোপা এজোপা জবা গছ আমি দেখিছোঁ ইয়াতে আপোনাৰ কেইবাটাও ৰং আহিছে নহয় এইজোপা আপুনি কি গ্ৰাফটিং কৰি পেলাই বনাইছে নেকি এইজোপা মানে কি আপোনাৰ এইটোও গ্ৰাফটিং হয় বাৰু এইজোপা মানে আপোনাৰ এটা ডিজাইন দিয়া হৈছে তলৰ পৰা আপোনাৰ বেনি বেনি কথা নিচিনা সৰুতে নহয় আপোনাৰ মানে একচুৱেলি এই গুৰিটো ইয়ালৈকে আমাৰ লোকেল হয় এই জোপাটো এইডোখৰলৈকে দেখিছেনে এইডোখৰলৈকে গোটেই চাৰিজোপা আপোনাৰ লোকেল জোপা হয় তাৰ ওপৰৰ ডোখৰহে এইডোখৰ আমি হাইব্ৰিড ইয়াত গ্ৰাফটিং কৰি কিনে এইটো এটা ডিজাইন দিয়া হৈছে হয় দেখোঁ যে ইমান সজীৱ হৈ থাকে ঘৰলৈ লৈ যোৱাৰ পিছত সেই সজীৱতাটো নাথাকে আচলতে মানে কি আমি নাৰ্চাৰীত মানে কি সদায় চকু দিওঁ আমি ৰাতিপুৱা হওক গধূলি হওক কোনজোপা গছে পানী পাইছে কোনজোপা নাই পোৱা হয় কোনজোপা খাদ্য দৰকাৰ হৈছে কোনজোপা পানী দৰকাৰ হৈছে বা কোনোবা যে পানী বেছিকৈ পাইছে নেকি কোনোবাই কমকৈ পাইছে নেকি সেইবোৰ চকু দিবলগীয়া হয় আৰু আপোনাৰ তাক মানে মাহেকত অন্তত আমি দুবাৰ বা
ট্ৰিটমেণ্ট দিব লাগে, আপোনাৰ এন পি কে হওক বা কিবা ফাৰ্টিলাইজাৰ মাৰিব লাগে, তেনেকৈ কৰিলে আপোনাৰ গছবোৰ ঠিক হৈ থাকে। এইখিনি আপোনাৰ হৈছে ৰিবন গ্ৰাছ, হয় গ্ৰাছ হয়। তাৰপৰা এইখিনি আছে আপোনাৰ গোল্ডেন এৰেলিয়া, এইখিনি গোল্ডেন এৰেলিয়া। এইটো ফুল ফুলে নেকি? ফুল ফুলে, এইটো আপোনাৰ পাতৰে, আপুনি এইটো পাতৰ ভেৰাইটি তাৰমানে নহয়, ঘৰৰ ভিতৰতো থ'ব পাৰে, এইটো ইচ্ছা কৰিলে বাহিৰতো থ'ব পাৰে। তাৰপৰা এইবিলাক হৈছে আপোনাৰ থোজা, নাই নুসুমাও। আপোনাৰ বেছি বৰষুণ হ'লে মানে কি আপোনাৰ পলিথিনত আছে যে, পলিথিনত থাকিলে মানে কি আপোনাৰ পানীটো ইয়াৰ পৰা ৰখি নাথাকে, ইয়াৰ পৰা যিটো অভাৰ পানী সেইটো ওলাই যায়গৈ। আৰু অধিক যদি বৰষুণ হয় তেতিয়া আমি পলিহাউচৰ ভিতৰত ভৰাই দিয়া হয়। কেইজোপা? এইজোপা আছে আপোনাৰ বিস্মাৰ্ক পাম, কি বুলি ক'লে, এইজোপা নাম বিস্মাৰ্ক, বিস্মাৰ্ক পাম হয় এইজোপা, পাম গছ হয়, ডাঙৰ গছ এইজোপা, ডাঙৰ গছ এইজোপা, পিছলে ডাঙৰ মানে এটা টাবতে উঠাব লাগিব, ডাঙৰ হ'ব। আৰু আপুনি দেখিছোঁ ফুলৰ লগতে আপুনি ফলো ৰাখিছে, সেইটো হয়, সেইটো আম আছে, আম আছে। তাৰপৰা ফল মূল আপোনাৰ আগলৈ আছে, আমাৰ থলুৱা ফল মূল ফুলখিনি চাই লওঁ, তাৰপিছত ফুললৈ যাম। অঁ ঠিক আছে, ইমান সুন্দৰ ফুল দেখি অভিভূত হৈ গৈছোঁ। তাৰপিছত সেইফালে কি ৰাখিছে আপোনাৰ? এইফালে আছে কালাংচু, আছে কালাংচু আপোনাৰ হাইব্ৰিড ডাবলটো, পইনচেটিয়া আছে, জাৰবেৰা আছে, টিচু কালচাৰ, তাৰপৰা আপোনাৰ এইটো ইউফৰবিয়া আছে, মুচান্দা আছে। এইজোপা দেখিছোঁ বৰ সুন্দৰ গছ, এই গছজোপাৰ নামটো কি বাৰু? এই গছজোপাৰ নাম হৈছে আপোনাৰ বিস্মাৰ্ক পাম, বিস্মাৰ্ক হয়, পামৰ ভেৰাইটি। মাটিত বহাব লাগিব, ইয়াত দেখিছো বহুত এইবিলাক এজেলিয়া হয় নহয়? হয়, এইবিলাক এজেলিয়া হয়, এজেলিয়া ডাবল এজেলিয়া হয়, ডাবল এজেলিয়া। ইয়াত বহুত ধৰণৰ কালাৰ দেখিছো, হয় হয়। এজেলিয়াটো বহুত আপুনি কষ্ট কৰি জীয়াব লাগে দেখোন, আমাৰ মৰিয়ে যায় দেখোন, আপোনালোকে কেনেকৈ কি কৰে নাজানো দেই, ইমান সুন্দৰকৈ এজেলিয়াবোৰ হৈছে, কি দিয়ে তাতে? আচলতে মানে কি আপোনাৰ এজেলিয়া দুটা প্ৰকাৰৰ আছে, এটা মানে কি আমাৰ মাটিত ৰুই দিলে এইটো সহজে ডাঙৰ হয়, খালি আপোনাৰ এইটো যিটো ডাবলটো এইটো মানে কি হয় আপোনাৰ ইয়াৰ মাটিটো আপোনাৰ তৈয়াৰ কৰোঁতে আপুনি গছৰ শুকান পাত লাগিব সৰহকৈ, গছৰ শুকান পাতটো সৰহকৈ লাগিব, তাৰপৰা আপুনি কেঁচুসাৰ দিব পাৰে, কপৌপিট অলপ মিক্স কৰি, আৰু তাত মাটি কম পৰিমাণে দিলে মানে দিব লাগে, মাটিটো এইকাৰণে দিব লাগে আপোনাৰ গছৰ পাতটো মানে সোনকালে পচাবৰ কাৰণে মাটি অলপ দিব লাগে। এই সাৰটো হয় তাৰমানে আপোনালোকে হেৰি এনে সাৰ যে ক'লে, ৰাসায়নিক সাৰ ব্যৱহাৰ কৰে নেকি? ৰাসায়নিক সাৰ কম পৰিমাণে ব্যৱহাৰ কৰা হয়, জৈৱিক সাৰ মই কেঁচুসাৰ মই নিজে উৎপাদন কৰোঁ। আপুনি নিজে কৰি লওক কেঁচুসাৰ? আৰু মানে কি যিহেতু ফল মূলৰ ক্ষেত্ৰত নহয়, ফুল যেতিয়া এইটোতো মানুহৰ পেটলৈ নাযায়, সেইকাৰণে আমি কিছু পৰিমাণে ৰাসায়নিক সাৰো ইয়াত প্ৰয়োগ কৰিব লগা হয় তাৰমানে ফুলৰ মানে ফুলজোপাৰ গ্ৰ'থৰ কাৰণে নহয়। কি বস্তু বাৰু এইটো? হৈছে আপোনাৰ ফাইলোডিয়াম বুলি কয় ইয়াক, এইটো আমাৰ ফুলা নাই ফুলি নহয়, এইটো এনেকুৱাই ফুল, ফুলটো এনেকুৱা ইফালে আপুনি ফুলটো এনেকুৱা, এইটো ফাইলোডিয়াম, এনেই অসমীয়াত ইয়াক শিৱজতা বুলিও কোৱা হয়। বৰ্তমান তেওঁ নিজ গৃহতেই নিজৰ শ্ৰেষ্ঠা আৰু পৰিয়ালৰ সহযোগিতাত এখনি আটক ধুনীয়া ফল মূল আৰু ফুলৰ নাৰ্চাৰী প্ৰস্তুত কৰি একোটা বৃহৎ অঞ্চলৰ চাহিদা অনুপাতে যোগান ধৰিব পাৰিছে। ইয়াৰ উপৰিও তেওঁ নিজে উৎপাদন কৰা বিভিন্ন ধৰণৰ ফল মূল আৰু ফুলৰ পুলি বিক্ৰী কৰি আৰ্থিকভাৱে যথেষ্ট সবল হৈ স্বাৱলম্বী হোৱাৰ লগতে বহু নিবনুৱাক কৰ্মসংস্থান দিবলৈ সক্ষম হৈছে। ইমান সুন্দৰকৈ যে আপুনি ফুলৰ বাগিচাখন কৰিছে, তাৰ লগতে আপুনি ফল মূল কৰিছোঁ বুলিও কৈছে, আপুনি অকলেই কৰিছে নে আপোনাৰ কোনোবাই সহায় কৰি দিছে মানুহবিলাক? প্ৰথম সময়তো মই বাৰু অকলে কৰা আছিলে, তাৰ পাছৰ পৰা যেতিয়া নাৰ্চাৰীখন অলপ ডাঙৰ হ'ল মানুহ দুই তিনিজন লগোৱা হয় আৰু মোৰ প্ৰতিটো ক্ষেত্ৰতে সহায় সহযোগ আগবঢ়াই যায়, হয় পৰিবাৰে প্ৰতিটো কামতে মোক সহায় সহযোগ কৰাৰ কাৰণে ইমান দূৰ আগবাঢ়িব পাৰিছোঁ। অঁ ডেফিনেটলি, এইবোৰ পৰিবাৰে যদি আপোনাক সহায় নকৰিলে কেনেকৈ হ'ব? এই আপোনাৰ পৰিবাৰ, নমস্কাৰ, নমস্কাৰ, আপোনাৰ নামটো? লক্ষ্মীমণি চুতীয়া।
সহায় কৰোঁ মানে এই পুলিবোৰ ধৰক ৰুই আছে তাত লগতে দুটামান ৰুই দিওঁ, নহ'লে কেতিয়াবা নাথাকিলে পানী দি দিওঁ, তেনেকুৱাকৈ মানে আৰু কাষ্টমাৰ আহিলে দিবলগীয়াও হয়, সেইবিলাকতো আপোনাৰ হিচাপ নিকাচো কৰিবলগীয়া হয়। তাৰোপৰি আমাৰ তেখেতক ভালকৈ খোৱা বোৱা যোগান ধৰিব লগা হয়, হয় হয় ল'ৰাটিও যত্ন ল'বলগীয়া হয়, তেনেকৈ অকণমান অসুবিধা হয়। অকল যে আপোনাৰ খেতিখিনি কৰিলেই নহয় সেইটো নহয়, এগৰাকী মাইকী মানুহৰ যথেষ্ট কাম থাকে, গোটেই সংসাৰখন চম্ভালিব লাগিব, তেতিয়াহে তেখেতে আকৌ পাৰিব নহয় জানো। তাৰোপৰি আপুনি তেখেতক লাগি ভাগি দিছে, যথেষ্ট ডাঙৰ কাম কৰিছে। আপোনালোকে আৰু মানে কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিছে নাৰ্চাৰীখনক লৈ পেলাই? পৰিকল্পনা মানে কি হেৰি, নাৰ্চাৰীখন যিমান পাৰোঁ অলপ ডাঙৰ কৰি আৰু আন কেইজনমানক যদি সংস্থাপন দিব পাৰোঁ, নিবনুৱা সমস্যা, আৰু লগতে মই কেঁচুহাঁহো অলপ কৰি আছোঁ সৰহকৈ এইবাৰ আৰু দহটা ভিত্তিত কৰিছে। এতিয়া আগতে আপুনি বাগানৰ নিজৰ কাৰণে কৰিছিলে, এতিয়া ব্যৱসায়িক ভিত্তিত কেঁচুহাঁহো আৰম্ভ কৰিছে। হয় হয়, এইবাৰ প্ৰায় আৰু দহটামান টেংকি আমি বনাম বুলি ভাবিছোঁ। ঠিক আছে, এতিয়া আমি আপোনালোকৰ ফল মূল বাগানখিনি অকণমান চাই লওঁ, নহয় জানো? ইয়াতে আমি দেখিছোঁ অতি আধুনিকভাৱে আপুনি বৈজ্ঞানিক ভিত্তিত কিছু খেতি কৰিছে, এইবিলাক কি বাৰু? এইটো এটা আপোনাৰ দেখিছোঁ বেঙেনাৰ লগত, বেঙেনা গুড়িটো আপোনাৰ বেঙেনা হয়, তাৰপৰা বেঙেনাৰ লগতে আপোনাৰ বিলাহী আৰু ভোট জলকীয়া গ্ৰাফটিং কৰা আছে। মানে বেঙেনা ভোট জলকীয়া বিলাহী আপুনি একেলগে কৰিছে? একেলগে, একে জোপাতে তাৰমানে আপোনাৰ বিলাহীও হ'ব, বেঙেনাও হ'ব আৰু ভোট জলকীয়া হ'ব। হয়, নতুন মানে বৈজ্ঞানিক মানে পদ্ধতিৰে কৰিছে। হয় হয়, তাৰ মানে কি আপোনাৰ প্ৰথম আমি ভোট জলকীয়া পুলিটো সৰুৰ পৰাই প্ৰথম আমি মানে কি প্ৰথম যিটো পুলি গুটিৰ পৰা যিটো পুলি গজে সেইটো হৈছে আপোনাৰ ফাৰ্ষ্ট জেনেৰেশ্যনত মানে কি আপোনাৰ দুপাহকৈ অকল মতা ফুল ফুলে, তাত মানে গুটি নৰখে। তাৰপৰা আমি সেই প্ৰথম যি আগটো ছিঙি দিওঁ, তাৰপৰা ছিঙি দিয়াৰ পাছত আপোনাৰ আকৌ তাৰপৰা যিকেইটা নতুন পোখা দুটা আহিব, তাৰপৰা সেইটো হৈছে আপোনাৰ কি 2G, সেইটো হৈছে ছেকেণ্ড জেনেৰেশ্যন। আৰু তাত কি হয় মানে কি আমাৰ ছেকেণ্ড জেনেৰেশ্যনত এপাহ মতা ফুল আৰু এপাহ মাইকী ফুল আহে। তাৰপৰা আমি 2G যেতিয়া আগটো ছিঙি দিয়া হয় 2G ডালটোৰ পৰা ছেকেণ্ড জেনেৰেশ্যনৰ, তাৰ আপোনাৰ লাষ্টৰ মানে যিটো 3G কাটিং হয়গৈ তাত মানে কি আপোনাৰ যিমান পা ফুল ফুলিব গোটেইখিনি মানে আপোনাৰ মাইকী ফুল ফুলে। হয় আৰু তিনিবাৰ কাটিং কৰি পেলাই হয় তিনিবাৰ কটা হয় আৰু এইবিলাক মানে কি আজিকালি পেপাৰে চেপাৰেও দিয়া হয়। আৰু এইটো আপোনাৰ ভোট জলকীয়া হয়, হয় হয়। আৰু এটা কথা মানে কি ইয়াত বস্তুটো আপোনাৰ টাবত বেছি ভাল হয় থ্ৰিজি কাটিংটো, আৰু টাবত থ'লে আপোনাৰ আৰু এটা সুবিধা হয় কি জলকীয়া যোৱাৰ বেমাৰটো কম হয়, বেমাৰটো হয় বেমাৰটো কম হয় আৰু জলকীয়াৰ লাগনটো ইয়াত বৃদ্ধি পায় থ্ৰিজি কাটিঙত। ইয়াতে হ'ব প্ৰয়োজন সাপেক্ষে ইয়াক ডাঙৰ টাবত দিয়া হ'ব, মাটিটো চেঞ্জ কৰিলে গছজোপা আপোনাৰ মৰি যোৱা ভয় থাকে। আপুনি ঘৰৰ ইমান ব্যস্ততাৰ মাজত সময় উলিয়াই পানী চানি আপুনি দি থাকে? দিওঁ। এইখিনি আপোনালোকৰ পাতৰ ভেৰাইটি নহয়? পাতৰ হয়। এইবিলাকক আপুনি ৰেগুলাৰ পানী চানি যোগান ধৰি থাকে? কিছুমানক ৰেগুলাৰ দিব লাগে, কিছুমানক ৰেগুলাৰ নিদিলেও হয়,
দিবলগীয়াবক দিওঁ। নিজে বনোৱা হয়, লাগি দিওঁ। এতিয়া চালিব সময় যেতিয়া চালিব লাগে তেতিয়া মানে হেৰি দুইজনে লাগি হেৰি চালি দিওঁ। কেতিয়াবা নাথাকিলে মই অকলেও উলিয়াই দিওঁ। এতিয়া জনা হৈ গৈছোঁ প্ৰায়, মানে এতিয়া আহিয়ে থাকে যে কাষ্টমাৰ আহিলে দিবলগীয়া হয়, নহ'লে কাৰোবাক দৰকাৰ হ'লে নিজে উলিয়াই দি দিওঁ, তেনেকুৱা হয়। তাৰপিছত ইয়াতে এইকেইটা সৰু সৰু টাবত বেচিবৰ কাৰণে কৰিছিলে, বেচিবৰ কাৰণে এইখিনি সৰু সৰুবিলাক যে সৰুবিলাক বেচিবৰ কাৰণে বিভিন্ন বিভিন্ন ধৰণৰ ভেৰাইটি। এইটো পাটৰ ভেৰাইটি গোটেইখিনি ন, গোটেই পাটৰ এইখিনি গোটেইখিনি পাটৰ হয়, এইখিনি ভিতৰত থ'ব পাৰে আপোনাৰ। ভিতৰত থ'ব লাগিব, ৰ'দৰ আপোনাৰ তাপটো পালে মানে অকণমান বেয়া হৈ যায়, মানে এইটো ভিতৰত থ'লে মানে ভিতৰত থ'বলৈ ভিতৰত থোৱা হৈছে। এইবিলাক মানে ৰ'দত যিহেতু মানে থলে মানে আপোনাৰ পাতবোৰ জ্বলি যোৱা ভয় থাকে, ভিতৰত থোৱা হয়, সেইকাৰণে মানে ৰ'দৰ তাপটো অকণমান নোপোৱাকৈ থোৱা হয়। ইয়াতে বিভিন্ন ধৰণৰ গ্ৰাফটিং আপোনাৰ পুলি দেখিছোঁ, এইবোৰ নেমুই পুলি ন? হয়, এইবিলাক কাজি নেমু হয়। কাজি নেমু ইয়াত আপোনাৰ কাজি নেমু আছে, গোল নেমু আছে, আপোনাৰ ইলাচি নেমু আছে, ইলাচি নেমু, তাৰপৰা আৰু এবিধ আছে আপোনাৰ চিডলেছ, যিটো কাজি নেমুটো গুটি কম একেবাৰে নাথাকে, এইটো হয় একেবাৰে নাথাকে গুটি। তাৰপৰা আপোনাৰ হাইব্ৰিড নেমু এবিধ আছে আপোনাৰ, সেইটো মানে কি একেলগতে সাতটা আঠটা তেনেকৈ লাগে, একেলগতে লাগে। আৰু এটা বৰ আচৰিত বস্তু দেখিছোঁ দেই ৰ'ব, এজোপা গছতে আপোনাৰ হেৰি কি লাগিছে, কমলা দেখিছোঁ আপোনাৰ, কমলা আছে, গোল নেমু আছে, কাজি নেমু, মৌচুমী, ৰবাব টেঙা লাগিছে এতিয়া, আৰু লগতে এইটো আপোনাৰ কৰ্দৈ গ্ৰাফটিং কৰা হৈছে একেলগতে একেজোপা গছত। ইয়াত আপোনাৰ ছটা আছে, ৰবাব টেঙা, কৰ্দৈ, তাৰপৰা গুলিমু আছে, তাৰপৰা মৌচুমী আছে। এইটোতো আপোনাৰ মানে বেলেগ বেলেগ ছিজনত বেলেগ বেলেগে হৈ থাকিব, হয় নহয়? বৰ ধুনীয়া দেখিছোঁ দেই, আজি প্ৰথম দেখিছোঁ, ইমান আগতে দেখিছোঁ কিন্তু ইমান একেলগে মানে, আৰু মানে ইজোৰ পৰা আপোনাৰ হৈছেনে এতিয়ালৈকে? হৈছে হৈছে, তেনেকৈ কেইজোপামান আমি বনাই বিক্ৰী কৰা হ'ল। আপোনাক গ্ৰাফটিং কৰা আপোনাৰ ইয়াৰ মেইন গা গজাল আছে ৰবাব টেঙা, মেইন গা গজাল ৰবাব টেঙা, ৰবাব টেঙাটো আপোনাৰ ডাল ধৰি কেনে কৰা হৈছে, ডাল ধৰি লৈ বাকীখিনি তাত গ্ৰাফটিং কৰা হৈছে। বিশেষকৈ বৰ্তমান জনবহুল চহৰ অঞ্চলত বহুলোকে ঠাই বিশেষে বিভিন্ন পৰিৱেশত ফুলনি, টাব আদিত ফুলৰ পৰিচৰ্যা কৰি শুকান হৈ পৰা মন আৰু পৰিৱেশক সজীৱ কৰি তুলিব পাৰিছে। এনেধৰণৰ কাৰ্যই পৰিৱেশ সুন্দৰ কৰাৰ লগতে বাঢ়ি অহা মানৱ শৰীৰৰ বাবে ক্ষতিকাৰক কাৰ্বন ডাই অক্সাইড আদি ৰোধ কৰি এক সুন্দৰ বাতাৱৰণৰ সৃষ্টি কৰে। ফুলে মানুহক আনন্দ আৰু আত্মসন্তুষ্টি প্ৰদান কৰি যি ধৰণৰ কোমল অনুভূতিৰ পৰিৱেশ সৃষ্টি কৰে তাক ভাষাৰে বুজাব নোৱাৰি। আপুনি যে ইমান কষ্ট কৰি ইমান আৰ্থিকভাৱে খৰচ কৰি পেলাই এই মঞ্চখন বনাইছে, তাৰ বাবে আপুনি আৰ্থিকভাৱে কিছু সকাহ পাইছেনে বাৰু? সকাহ মানে যথেষ্টখিনি সকাহ পাইছোঁ, আৰু এতিয়া মানে মই আন দহজনক ক'ব পাৰোঁ যে নাৰ্চাৰী এটা লাভজনক ব্যৱসায়, নাৰ্চাৰী বহুত লাভ আছে, আৰ্থিকভাৱে সবল হ'ব পৰা যায়। অৱশ্যে আপোনাৰ এতিয়া চালুকীয়া হৈ আছে, আপুনি আগতে কৈছে মাত্ৰ 4 বছৰ হৈছে আপোনাৰ এখন অনুষ্ঠানত, লাহে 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 আৰু বাঢ়িব, তথাপিও 4 বছৰত আপুনি যথেষ্টখিনি কৰিছে। আৰু এনেকুৱা এটা ব্যৱসায় কৰি পেলাই ঘৰতে এনেকুৱা ধৰণৰ নাৰ্চাৰী ব্যৱহাৰ কৰি পেলাই আপুনি নতুন প্ৰজন্মক কি ক'ব, নতুন উঠি অহা ল'ৰা ছোৱালীখিনিক আপুনি কি বুলি ক'ব পাৰোঁ? কৰিব জানিলে আমাৰ অসমত সকলো গৈছোঁ, কৰিলে আমাৰ অসমত চাকৰি বাকৰি পাছত দৌৰাত ফুৰি
ইয়াৰ উপৰি এতিয়া মই যি দেখিছোঁ নাৰ্চাৰী কৰি বা মই এতিয়া কেঁচুহাঁহৰ ক্ষেত্ৰতো দেখিছোঁ কেঁচুহাঁহ কৰিও দহজন ভালকৈ চলিব পাৰে মানে কি এতিয়া ধৰি লওক মোৰ ফুলৰ প্ৰতি সৰুৰ পৰাই ৰাপ আছিলে সেইটো কাৰণে মই নাৰ্চাৰী তেতিয়া কৰি কিনে মই সফল হৈছোঁ তেনেকৈ প্ৰত্যেকৰে বেলেগ বেলেগ ধাৰণা থাকিব পাৰে কোনোবাই হয়তো অঞ্চলটোত দহজনৰ প্ৰায় ছজনে আপোনাৰ অকল চাহপুলি নাৰ্চাৰী কৰি ধুনীয়াকৈ চলি আছে চলি আছে আৰু আপুনিওতো এতিয়া নিজে কৰাৰ লগতে আপুনিওতো কেইজনমানক সংস্থাপন দিছে নহয় জানো আৰ্থিকভাৱে তেওঁলোককো টনকিয়াল কৰি তুলিছে হয়নে আকৌ আগলৈ লগ পাম আকৌ আমি আহিম আকৌ ধুনীয়া নতুন নতুন ফুল মানে দেখাৰ আৰু ফুল ফলেৰে আকৌ দেখাৰ আশাৰে আজিলৈ আহিম ধন্যবাদ।